Moscar Swagotom Zonasopuni says a live our studio Magitashri are Protome Guwahati Koboreta, Guwahati Mohanagorit Ulaise, Pistol Lua Tuition Master. Pistol Likwai Satri, John Nirjaton Solale, Lompo Tuition Master, Birude Gurutor Obiju Tapon Jose, Dohom Srenir Egoraki Satri, John Nirjaton or Obiju, Obijukto Tuition Master, Bhaskar Jyoti Kolita, Aruke Hondan Uliwa, Etialuke, Bioto Jose, Lompo Bhaskar Jyoti Kolitar, Aru Ekotonar Pisote, Biapo Protikriar, Srishti Jose. Guwahatit Anik Sansolokor Kotona. Guwahati Mohanagorit etia itur pisot hitu goi sansolokor ghotona songghotito hoise. Ebar tuitioner masteror hatot marnastro. Marnastro dekhoi kikurik jonno nirjatonor obhijog egoraki lompot shikkhokor biruddhe. Obhijog utthapon koreche nirjatonor boli hoa chatri goraki. Dohom shrenir chatri goraki. Pistol dekhuai, jono nirjaton solar obhijog utthapito koreche chatri goraki. Shikkhok Bhaskar Jyoti Kolitai, tuition lobole jaote, chatri gorakik marnastro dekhuai, nirjaton solaisil. Itimadhye, bhuktobhogi porialtoe Fatahil Ambari thanat gusor ruju koreche. 52/24 number Fatahil Ambari thanat ruju hoise gusor. Bhuktobhogi poriale thanat gusor ruju koreche jodio, arokkhe etialeke bisari pua nai, shikkhok rupi Lompot, a Bhaskar Jyoti Kolitak. Kintu, Arokhye Tadanta Abhahato Rakhise. Prokitote Ki Ghotisil, Shikkhok Bhaskar Jyoti Kolitak Greptar Korar Pisote, Pohorole Ahibo. Guwahati Pora, Dipankar Dasor Report, News 18, Assam Northeast. Tuition Sarar Birudhe, a Bhayankar Obhijog, Ghotona Pohor Ohar Pisote, Jon Nirjatonor Obhijukto Tuition Master Bhaskar Jyoti Kolitar Ghorot Akromon, Aru Lompo Bhaskar Jyoti Ghorot, Nikhai Akromonor Ghotona Ghotisil, Khilkuti Lathire, Akromon Korisil Ekangsho Mohilai, Egoraki Dohom Srenir Chatri, Shilota Hanir Obhijog, Shikkhokgorakir Birudhe, Pistol Dekhuai, Jon Nirjaton Solar Obhijog, Utthapon Hoisil Bhaskar Birudhe. ঘটনা সন্দৰ্ভত ফটাখিল আম্বাৰী থানাত ৰুজু হৈছিল গুছৰ ঘটনাৰ পিছতে পলাতক হৈছে টিউচন মাষ্টৰ ভাস্কৰ জ্যোতি কলিতা ফটাখিলৰ নিজৰা পাৰত এই ঘটনা সংঘটিত হৈছে আৰু ঘৰত আক্ৰমণৰ ঘটনা বৰ্তমানেও পলাতক হৈছে অভিযুক্ত টিউচন স্যার পিষ্টল দেখুৱাই শীলতা হানিৰ চেষ্টা কৰিছিল অভিযুক্ত ভাস্কৰ জ্যোতি কলিতাৰ বিৰুদ্ধে আৰক্ষী থানাত দারস্থ হল আৰক্ষী থানাত গুছৰ দিলে আৰু তাৰ পিছত এতিয়া পলাতক হৈ আছে দহম শ্ৰেণীৰ ছাত্ৰী এগৰাকী কেই ধৰণে শ্লীলতা হানিৰ চেষ্টা চলোৱাৰ অভিযোগ টিউচন মাষ্টৰ ভাস্কৰ কলিতাৰ বিৰুদ্ধে মহানগৰী তুলাইছে পিষ্টল লোৱা টিউচন মাষ্টৰ পিষ্টল দেখুৱাই ছাত্ৰীক যৌন নিৰ্যাতন চলাইছিল লম্পট টিউচন মাষ্টৰে এই অভিযোগ এজন শিক্ষকৰ এজন টিউচন মাষ্টৰৰ বিৰুদ্ধে দহম শ্ৰেণীৰ এগৰাকী ছাত্ৰীক যৌন নিৰ্যাতনৰ অভিযোগ অভিযুক্ত যিজন টিউচন মাষ্টৰ ভাস্কৰ জ্যোতি কলিতা তেওঁৰ ঘৰত এতিয়া এই যি দৃশ্য দেখিছে তেওঁৰ ঘৰত এনেকৈ স্থানীয় মহিলাই ঘৰৰ দুৱাৰ খিৰিকী ভাঙি তে ঘৰ লণ্ডভণ্ড কৰিছে এই মুহূৰ্তত দৃশ্য ঘটনা পুহৰলৈ অহাৰ পিছতে যৌন নিৰ্যাতনত অভিযুক্ত টিউচন মাষ্টৰ ভাস্কৰ জ্যোতি কলিতাৰ ঘৰতে আক্ৰমণৰ ঘটনা লম্পট ভাস্কৰ জ্যোতিৰ ঘৰত কিনকুটি লাঠিৰে আক্ৰমণ কৰিলে একাংশ মহিলাই এগৰাকী দহম শ্ৰেণীৰ ছাত্ৰী শীলতা হানিৰ অভিযোগ শিক্ষকগৰাকীৰ বিৰুদ্ধে পিষ্টল দেখুৱাই যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ আৰু তাৰ পিছতে এই দৃশ্য ঘটনা সন্দৰ্ভত ফটাখিল আম্বাৰী থানাত ৰুজু হৈছে গুছৰ আৰু ফটাখিল আম্বাৰীয়ে ইতিমধ্যে ঘটনাৰ তদন্ত আৰম্ভ কৰিছে কিন্তু শিক্ষকজন পলাতক ভাস্কৰ জ্যোতি কলিতা পলাতক ঘটনাৰ পিছতে পলাতক হৈ আছে ফটাখিলৰ নিজৰা পাৰতে ঘটনা I'm not going to be able to do it. I'm not going to be able to do it. I'm not going to be able to do it. I'm not going to be able to do it. I'm not going to be able to do it. I'm not going to be able to do it. I'm not going to be able to do it. I'm not going to be able to do it. I'm not going to be able to do it. I'm not going to be able to do it. I'm not going to be able to do it. I'm not going to be able to do it. I'm not going to be able to do it. I'm not going to be able to do it. I'm not going to be able to do it. I'm not going to be able to do it. I'm not going to be able to do it. I'm not going to be able to do it. I'm not going to be able to do it. I'm not going to be able to do it. I'm not going to be able to do it. I'm not going to be able to do it. I'm not going to be able to do it. I'm not going to be able to do it. I'm not going to be able to do it. I'm not going to be able to do it. I'm not going to be able to do it. I'm not going to be able to do it. I'm not going to be able to do it. I'm not going to be able to do it. I'm not going to be able to do it. I'm not going to
আর এই গুটে ঘর এটা এই মহিলাসকলে লণ্ডভণ্ড কৰিছে এই অভিযোগ উত্থাপন হোৱাৰ পিছতে ভাস্কৰ জ্যোতি কলিতা এতিয়া পলাতক আৰক্ষীয়ে বিচাৰি আছে কিন্তু গুটে ঘটনাৰ পিছতে যথেষ্ট প্ৰতিক্ৰিয়া সৃষ্টি হৈছে ভাস্কৰ জ্যোতি কলিতাই পিষ্টল টুৱাই ছাত্ৰীৰ শ্লীলতা হানিৰ চেষ্টা কৰিছিল যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ আমি এই মুহূৰ্তত সংযুক্ত হৈছো পুনপতি সম্প্ৰচাৰত আমাৰ জ্যেষ্ঠ সাংবাদিক দীপাংকৰ দাসৰ সৈতে দীপাংকৰ হেৰি আপডেট কি আছে গীতাশ্রী চাওক এগৰাকী টিউশন মাষ্টৰ আৰু তেওঁৰ হাতত কিদৰে উদ্যতা মৰণস্ত্ৰ আহিল সেই সমগ্ৰ বিষয়টোক লৈ এক প্ৰকাৰ চাঞ্চল্যৰ পৰিৱেশ সৃষ্টি হৈছে কাৰণ ভুক্তভোগী কিশোৰীগৰাকীয়ে স্পষ্টভাৱে এজাহাৰত সেই কথা উল্লেখ কৰিছে যে পিষ্টলটোৱাই এইদৰে এটা অসৎ কাৰ্য সংঘটিত কৰাৰ চেষ্টা চলাইছিল সেইগৰাকী অভিযুক্ত শিক্ষকে গতিকে টিউশ্যন ছাৰৰ হাতত পিষ্টল ক'ৰ পৰা আহিল আৰক্ষীয়ে সমগ্ৰ ঘটনা তদন্ত আৰম্ভ কৰিব কাৰণ শেহতীয়া যি তথ্য আমি লাভ কৰিছোঁ যে অভিযুক্তৰ ঘৰত বৰ্তমান ওপৰ চুপুৰি আক্ৰমণ চলিছে নিশা আক্ৰমণ চলিছে আজি পুৱাৰ ভাগতো একাংশ উত্তেজিত মহিলাই তেওঁৰ ঘৰত আক্ৰমণৰ ঘটনা সংঘটিত কৰে আৰু কিছু ভিজুৱেলছ আমি এক্সক্লুচিভ দৰ্শকসকলক দেখুৱাইছোঁ যে কিদৰে হাতত লাঠি লৈ সেইগৰাকী অভিযুক্ত শিক্ষকৰ ঘৰত আক্ৰমণ চলাৰ চেষ্টা চলাইছে একাংশ উদ্যত মহিলাই আৰু সেই যিটো বিশেষ যি টিউশ্যনৰ চেণ্টাৰ আছিলে সেই যিটো বিশেষ কোঠা আছিলে সেই কোঠাটোৰ সেই স্থান টুকুৰা দেখুৱাই দেখুৱাই সেই ভুক্তভোগী মহিলাসকলে ক্ষোভ উজাৰিছে যে সেই বন্ধ কোঠাৰ ভিতৰত কিদৰে সেই নিৰ্লজ্জকাণ্ড সংঘটিত হ'বলৈ পালে কাৰণ শেহতীয়াকৈ ফটাহিল আম্বাৰী আৰক্ষী থানাত 52/24 নম্বৰ এটা গোচৰ ৰুজু কৰা হৈছিল যোৱাকালি ভুক্তভোগী কিশোৰীগৰাকীক লগত লৈ ফটাহিল আৰক্ষীয়ে থিৰেণপাৰাত থকা চিকিৎসালয়ত তেওঁক স্বাস্থ্য পৰীক্ষা কৰোৱাইছে খুব সুস্থ নহয় ছাত্ৰীগৰাকীৰ বৰ্তমান স্বাস্থ্যৰ অৱস্থা কিন্তু তাৰ মাজতে এটা ভয়ংকৰ ঘটনা সংঘটিত হৈছে গুৱাহাটী মহানগৰীত আৰু সেই অভিযুক্ত শিক্ষকগৰাকীৰ বিৰুদ্ধে এই নিৰ্লজ্জকাণ্ডৰ ঘটনা এয়াই প্ৰথম নহয় ইয়াৰ পূৰ্বতেও তেওঁৰ বিৰুদ্ধে কেইবাটাও এনেধৰণৰ কাণ্ড সংঘটিত হোৱাৰ তথ্য প্ৰকাশ পাইছে কিন্তু পিষ্টলটোৱাই এগৰাকী স্কুলীয়া দশম শ্ৰেণীৰ ছাত্ৰীক এইদৰে অসৎ কাৰ্যৰ চেষ্টা চলাব যৌন নিৰ্যাতনৰ ঘটনা সংঘটিত কৰিব কোনো সহজ কথা নহয় কোনো এজন তাৰ স্থানীয় লোকে সহজভাৱে ঘটনাটো মানি ল'ব পৰা নাই কিন্তু তাৰ বিৰুদ্ধে একাংশ ক্ষোভিত ৰাইজে আজি ওলাই আহিছে আহি পলাতক অৱস্থাত থকা সেই শিক্ষকগৰাকীৰ ঘৰত আক্ৰমণ চলাইছে কিন্তু বৰ্তমান ক'ত আত্মগোপন কৰিছে অভিযুক্ত ভাস্কৰ জ্যোতি কলিতা এই সমগ্ৰ ঘটনাক লৈ এই মুহূৰ্তত আৰক্ষীয়ে অনুসন্ধান আৰম্ভ কৰিছে তেওঁৰ বিৰুদ্ধে অভিযান আৰম্ভ কৰিছে কিন্তু যিটো আক্ৰমণৰ ঘটনা তেওঁৰ টিউশ্যন চেণ্টাৰত আক্ৰমণ কৰা হৈছে ডেন্স বেঞ্চ ভাঙি পেলোৱা হৈছে বাহিৰৰ পৰা শিলগুটি আক্ৰমণ দেখা গৈছে মহিলা কেইগৰাকীক যথেষ্ট খং ক্ষোভ তেওঁলোকে উজাৰিছে এয়া টিউশ্যন চেণ্টাৰ ইয়াৰ পূৰ্বেও তেওঁৰ বিৰুদ্ধে অভিযোগ আছিল বুলি আপুনি উল্লেখ কৰিলে এই টিউশ্যন চেণ্টাৰটো কিমান দিনৰ পৰা চলি আছিল বা ছাত্ৰীগৰাকী তাত কিমান দিনৰ পৰা তাত বা তেনেকুৱা আন কিমান ছাত্ৰ ছাত্ৰীক পঢ়ুৱাইছিলে তেনেকুৱা কিবা কথা পোহৰলৈ আহিছেনে ভাস্কৰ পেছাতহে এগৰাকী শিক্ষক তেওঁ কোনো বৃত্তিধাৰী শিক্ষক নহয় অৰ্থাৎ কোনো তেওঁ স্কুলত তেওঁ কাম নকৰে গতিকে আমি সচৰাচৰ যি গুৱাহাটী ৰাজপথত দেখিবলৈ পাওঁ কিছু বেনাৰ পোষ্টাৰ লগাই দিয়া হয় টিউশ্যন টিউটৰ চেণ্টাৰৰ কথা উল্লেখ কৰি তাত কণ্টেক্ট নাম্বাৰ লগাই দিয়া হয় ঠিক সেনেকুৱা ধৰণৰ এগৰাকী শিক্ষক যিগৰাকী ভাস্কৰ কিন্তু ভাস্কৰৰ বিৰুদ্ধে যিটো বৰ্তমান অভিযোগ পোহৰলৈ আহিছে যে হাতত তেওঁ পিষ্টল লৈছে পিষ্টল লৈ এগৰাকী ছাত্ৰীক এই ধৰণে এটা সৎকাৰ্য সংঘটিত কৰাৰ চেষ্টা চলাইছে কিন্তু সেই সময়ত এই সমগ্ৰ ঘটনা কিন্তু প্ৰত্যক্ষ কৰিছিলে আন সহপাঠীসকলে সেইগৰাকী ভুক্তভোগী ছাত্ৰীৰ তেওঁলোকে বৰ্তমান আজি মুখ খুলিছে গতিকে তেওঁলোকৰ কাষলৈ আমি যাব চেষ্টা কৰিম তেওঁলোকে কি কি ভাষ্য প্ৰদান কৰে সেয়া আমি ল'বলৈ চেষ্টা কৰিম কিন্তু খুব এই সমগ্ৰ এই যিটো চাঞ্চল্যকৰ ঘটনাটোক লৈ বৰ্তমান ফটাহিল আম্বাৰীৰ নিজৰাপাৰত এক প্ৰকাৰ চাঞ্চল্যৰ পৰিৱেশ বিৰাজ কৰিছে কাৰণ দুটা দিন পূৰ্বে সংঘটিত হোৱা এটা ঘটনা এজাহাৰ দিয়া হ'ল ছাত্ৰীগৰাকীৰ স্বাস্থ্য পৰীক্ষা কৰোৱা হ'ল কিন্তু এই মুহূৰ্তলৈকে সেই পলাতক অৱস্থাত থকা অভিযুক্ত ভাস্কৰ জ্যোতি কলিতাৰ সম্ভেদ লাভ নকৰাটোৰ বিষয়টোক লৈও এক প্ৰকাৰ ঘটনাটোৱে যথেষ্ট চাঞ্চল্যকৰ ঘটনা হাতত পিষ্টল লৈ যৌন নিৰ্যাতনৰ দৰে ঘটনা আৰু অভিযুক্ত এজন শিক্ষক তেওঁ টিউশ্যন ছাৰ আৰু সেই চেণ্টাৰটোত সেই ঘটনা সংঘটিত হৈছে যি চেণ্টাৰটো বৰ্তমান লণ্ডভণ্ড কৰা দৃশ্য আমাৰ দৰ্শকে দেখিছে টিভি পৰ্দাত এইসকল স্থানীয় মহিলা সম্ভৱতঃ তেওঁলোকে যথেষ্ট খঙেৰে ক্ষোভেৰে ওলাহি এইধৰণে তেওঁলোকে তাত দেখা গৈছে তেওঁলোক তাত উপস্থিত হৈছে আনহাতে দীপাংকৰ সেই দিশটোৰে যে পিষ্টল ক'ৰ পৰা পালেহি বা কি পিষ্টল সেয়া সেই সন্দৰ্ভত আৰক্ষী তদন্ত কিমান ক্ষীপ্ৰ গতিত আগবাঢ়িছে সেইটো প্ৰশ্ন স্থানীয় লোকে গীতাশ্ৰী কিছু অভিযোগ কৰিছে যে অভিযুক্ত শিক্ষকগৰাকীৰ কোনো আত্মীয় অসম আৰক্ষীত কাম কৰে গতিকে সেই অসম আৰক্ষীত কাম কৰা বিষয়াগৰাকী বা বিষয়াগৰাকীৰ পৰা পিষ্টলটো লৈ এইদৰে অসৎ কাৰ্য সংঘটিত কৰিলে নেকি এটা প্ৰাথমিক অনুসন্ধান আমি লাভ কৰা তথ্য অনুসৰি এই তথ্য প্ৰকাশ কৰিছোঁ গতিকে হাতত পিষ্টল ক'ৰ পৰা আহিল সেয়া আৰক্ষীয়ে নিশ্চয় অনুসন্ধান আৰম্ভ কৰিব কাৰণ তদন্ত আৰম্ভ কৰিবই লাগিব কাৰণ এগৰাকী ভুক্তভোগী পৰিয়ালে
এগৰাকী ছাত্ৰীয়ে এই ধৰণৰ এটা ঘটনাৰ সন্মুখীন হৈছে, এখন দীঘলীয়া এজাহাৰ দাখিল কৰিছে, কিন্তু তাৰ পিছতো কিয় এই মুহূৰ্তলৈকে সেইগৰাকী অভিযুক্তক সম্ভেদ উলিয়াবলৈ সক্ষম হোৱা নাই আৰক্ষীয়ে, সেয়া ডাঙৰ প্ৰত্যাহ্বান হ'ব। গতিকে ফটাশিল আম্বাৰীৰ যিটো বৰ্তমানৰ ভূমিকা, সেয়া আমি কিছু প্ৰশ্ন কৰিবলৈ বাধ্য হ'ম, কিন্তু তাৰ লগতে ক্ষোভিত হৈ পৰা জনতাৰ আমি মন্তব্য ল'ম, তেওঁলোকে কি কয়, কাৰণ পূৰ্বেও তেওঁৰ বিৰুদ্ধে বহু অভিযোগ আছে, তাৰপিছত এইবাৰ পিষ্টল টোৱাই আগৰ যিবোৰ অভিযোগ, সেই অভিযোগসমূহ কেনেকুৱা ধৰণৰ দীপাংকৰ? লগতে এই যিটো টিউচন চেণ্টাৰ, তেওঁৱে চলাইছিলে নে আন কাৰোবাৰ সহযোগত চলাইছিল, আৰু আন ছাত্ৰ ছাত্ৰীসকলেও তাত দেখিছিল তাত এই ধৰণৰ কিছু তাত নিৰ্যাতনৰ ঘটনা তেওঁলোকে প্ৰত্যক্ষ কৰা বুলি আপুনি জনাইছে? নৱম দশম শ্ৰেণীৰ বেটছক তেওঁ টিউচন কৰে, পাঁচ ছজনীয়া এটা দলক টিউচন কৰি আছিল, যি সময় নিৰ্ধাৰিত সময় থাকে সেই সময়ৰ ভিতৰত তেওঁ পাঠদান আগবঢ়াই আছিল। তেনে সময়তে আধা পাঠদান শেষ হোৱাৰ সময়তে চাৰি পাঁচগৰাকী ছাত্ৰ ছাত্ৰীক বাহিৰলৈ পঠাই দিছিল কিবা এটা কামৰ বাবে ছাত্ৰ শিক্ষকগৰাকীয়ে, এয়া এজাহাৰত উল্লেখ কৰাৰ কথা মতে মই বৰ্ণনা কৰিছোঁ। তাৰপিছত অকলশৰীয়া সেই ভুক্তভোগী ছাত্ৰীগৰাকী টাৰ্গেট হৈ পৰিছিল সেইগৰাকী শিক্ষকৰ, কামনাৰ বলি কৰাৰ এক প্ৰকাৰ চেষ্টা চলোৱা হৈছিল, চিলতা সানিৰ চেষ্টা চলোৱা হৈছিল। গতিকে তাৰপিছত যেতিয়া সেই বাহিৰলৈ ওলাই যোৱা ছাত্ৰ ছাত্ৰীকেইগৰাকীয়ে উভতি সেই কোঠাত প্ৰৱেশ কৰিছিল, তেতিয়াই হাতেলতে সেইগৰাকী শিক্ষকক সেই ধৰণৰ এটা অসৎ কাৰ্যৰ বৃত্তিৰে জড়িত হৈ থকাৰ তথ্য দৃশ্য সেই বাকী ছাত্ৰ ছাত্ৰীসকলে প্ৰত্যক্ষ কৰিছিল। এয়া এজাহাৰত উল্লেখ থকা কথা মই বাৰম্বাৰ কৈছোঁ। তাৰপিছত এই সমগ্ৰ ঘটনা পোহৰলৈ আহিল, ভুক্তভোগী কিশোৰীগৰাকীয়ে গৈ পৰিয়ালৰ লোকক সেই সমগ্ৰ ঘটনাটো অৱগত কৰাইছিল, তাৰপিছত সেই দুৰ্ভগীয়া পৰিয়ালটো গৈ ফটাশিল আম্বাৰীক থানা কাষ চাপিছিল, এখন এজাহাৰ দিলে, এটা কেছ নাম্বাৰ ৰেজিষ্টাৰ হৈছে। তাৰপিছত আৰক্ষীৰ বৰ্তমানৰ ভূমিকাও কিন্তু খুব এটা ৰহস্যজনক, মই পুনৰ উল্লেখ কৰিম, কাৰণ পিষ্টল টোৱাই এগৰাকী শিক্ষকৰ হাতত ক'ৰ পৰা পিষ্টল আহিল, এই সমগ্ৰ ঘটনাটো আমিও বা স্থানীয় লোকে তদন্ত বিচাৰিছে। তদন্তৰ পিছত যদি ঘটনা সমগ্ৰ পোহৰলৈ আহে তেতিয়াহ'লে নিশ্চয় দৰ্শকসকল, আগতে অভিযোগৰ থকা কথা আপুনি কৈছে দীপাংকৰ, আগতে কি ধৰণৰ অভিযোগ আছে? নিশ্চয় ছাত্ৰীৰ গাত হাত দিয়া সেই একেই ধৰণৰ কলংকিত এটা অধ্যায় পূৰ্বেও তেওঁৰ বিৰুদ্ধে প্ৰকাশ পাইছে, স্থানীয় লোকে সেই কথা জনাইছে, আমি দৰ্শকসকলক সেই কথা জনাইছোঁ। গতিকে পূৰ্বৰ এগৰাকী সেই ধৰণৰ কালিমা শনা এগৰাকী শিক্ষকৰ বিৰুদ্ধে আন এক এই ধৰণৰ এটা ঘটনা সংঘটিত হৈছে, তাৰপিছত ঘটনাৰ বিৱৰণী প্ৰকাশ পোৱাৰ পিছত স্থানীয় লোক উত্তেজিত হৈ পৰিছে, খঙত বহি প্ৰকাশ হোৱা দেখিবলৈ পোৱা গৈছে। আমি ছাইডৰ স্ক্ৰীণত দেখুৱাই আছোঁ কিদৰে সেইগৰাকী শিক্ষকৰ ঘৰত উত্তেজিত লোকে আক্ৰমণৰ চেষ্টা চলাইছিল, গ্লাছ ভাঙি পেলোৱা হৈছে, ডেস্ক বেঞ্চ ভাঙি পেলোৱা হৈছে, আৰু সেই ৰুমটো দেখুৱাই দেখুৱাই, স্থান টুকুৰা দেখুৱাই দেখুৱাই সেই ঘটনাৰ বিৱৰণী প্ৰকাশ কৰিছে। গতিকে এটা নিৰ্লজ্জকাণ্ড গুৱাহাটী মহানগৰীৰ মাজবজীয়াত, কিদৰে টিউচন মাষ্টৰৰ হাতত পিষ্টল আহি পালে, সমগ্ৰ ঘটনা আৰক্ষীৰ অনুসন্ধানৰ প্ৰয়োজন আছে, নিশ্চয় আমি নতুন তথ্য থাকিলে দৰ্শকসকলক জনাই যাম। নিশ্চয় নিশ্চয় চিন্তাৰ কাৰণ আন এটা দীপাংকৰ, যধে মধে এনেকুৱা বিভিন্ন ঠাইত টিউচন চেণ্টাৰো গঢ় লৈ উঠিছে, আৰু সেই টিউচন চেণ্টাৰসমূহত কিমান নিৰাপদ, স্বাভাৱিকতে এই ধৰণৰ ঘটনা এটা সংঘটিত হৈ যোৱাৰ পিছত একাংশ অভিভাৱকৰ মনত হয়তো সেই প্ৰসংগটো আহিব। দীপাংকৰ আমি বিদায় ল'ম, আপোনাৰ পৰা ধন্যবাদ, আমাক এইখিনি তথ্য আপুনি দিলে। এই শিক্ষকজন এতিয়া, অভিযুক্ত শিক্ষকজন এতিয়া পলাতক হৈ আছে, কিন্তু পিষ্টল ক'ৰ পৰা আনিলে, পিষ্টল আনি পিষ্টল টোৱাই যৌন নিৰ্যাতনৰ অভিযোগত অভিযুক্ত এইজন শিক্ষক। খবৰধাৰা আমি অব্যাহত ৰাখিম, সময়খিনিতে এটা বিৰতি। ভাৰতৰ গৌৰৱ।